সচরাচর যেটা সর সুরা অসুখ ভুগিবলিয়া হয় যুক্ত দরবর ব্যবহার করে সেই দরব সমূহর 53টা দরব হয়েছে এবার মেডিকেল পরীক্ষাত বিফল হওয়া দরব। এই কথা আমি আপনার কোয়া নাই, এই কথা কৈছে সেই প্রতিষ্ঠানে যে প্রতিষ্ঠানে এই পরীক্ষা অনুষ্ঠিত করেছে। দৰবৰ দোকানখনলৈ গৈ এটা পেন দি ক্ৰয় কৰি সেই পেন দি আমি খাই দিওঁ আৰু তাৰপিছত তাৰ পৰা পৰিত্ৰাণ পাম বুলি আমি আশা কৰোঁ। কিন্তু সেই পেন দিয়ে এতিয়া এই টেষ্টত বিফল হৈছে বুলি আমি জানিব পাৰিছোঁ। কেৱল পেন দি নহয়, তাৰ লগতে আছে কেলভাম, যি কেলভাম 625 এটা এণ্টিবায়'টিক দৰৱ, সেই এণ্টিবায়'টিক দৰৱটো কিন্তু এই পৰীক্ষাত বিফল হৈছে। তাৰ লগতে আছে শেলকেল, শেলকেলৰ কথা আপোনালোকে গম পায়, হয়তো বহুতেই জানে যে শেলকেল কেলছিয়ামৰ দৰৱ আৰু কেলছিয়াম হ'বৰ বাবে আচলতে শেলকেল খায়। মানুহে ভাবে যে সেই দৰৱ সেৱন কৰাৰ লগে লগে আমাৰ কেলছিয়ামৰ মাত্ৰা বাঢ়িব, কিন্তু এতিয়া এনেধৰণৰ 53টা দৰৱে এই যে পৰীক্ষা, এই পৰীক্ষাত বিফল হৈছে। দেখা যায় যে এনেধৰণৰ দৰৱ যিসমূহ দৰৱৰ তালিকাত আমি নাম কৈছোঁ, সেই দৰৱসমূহ যেতিয়া এগৰাকী ৰোগী বা এগৰাকী অসুস্থ লোক আহে তেওঁলোকক দিয়া হয়, প্ৰেছক্ৰিপশ্যন নাথাকিলেও এইখিনি দিব পাৰি। কি কি বেমাৰৰ বাবে ব্যৱহাৰ হয় সেই কি বিষয়ে আপোনাৰ পৰা সবিশেষ? একচুৱেলি পেণ্ডিটো হৈছে আপোনাৰ মানে গেছৰ কাৰণে আমি দিওঁ, আৰু এইটো নৰ্মেল মানুহেও খাব পাৰে, দিব পাৰি আৰু। আৰু কেলছিয়ামৰ কাৰণে আপোনাৰ শেলকেল 500 দিব পাৰি, আৰু এণ্টিবায়'টিক কেলভাম 625 এইটোও দিব পাৰি। আৰু কমন আৰু জ্বৰ হ'লে দেখা যায় প্ৰায়ে পেৰাচিটামলৰ কথা কোৱা হয়। গতিকে এতিয়া আচলতে তেখেতে কোৱাৰ ধৰণে এনেবোৰ দৰৱ আচলতে প্ৰেছক্ৰিপশ্যন নহ'লেও যিহেতু সৰু সুৰা অসুখৰ বাবে এনেবোৰ দৰৱৰ ব্যৱহাৰ কৰা হয়, গতিকে সেইসমূহ দৰৱ তেনেকৈও মানুহে ক্ৰয় কৰে বা বেমাৰৰ পৰা অসুস্থতাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে ব্যৱহাৰ কৰে। আৰু আপোনালোকক জনাই দিওঁ, আপোনালোকে প্ৰায়ে ব্যৱহাৰ কৰি থকা পেৰাচিটামল, জ্বৰ হ'লে আমি প্ৰায়ে পেৰাচিটামল ক্ৰয় কৰিবলৈ যাওঁ, পেৰাচিটামলো কিন্তু এইবাৰ এই যে পৰীক্ষা সেই পৰীক্ষাত বিফল হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। এতিয়াৰে পৰা আপুনি প্ৰায়ে বা সচৰাচৰ যেতিয়া সৰু সুৰা অসুখত ভুগিবলগীয়া হয় যিসমূহ দৰৱৰ ব্যৱহাৰ কৰে সেই দৰৱসমূহৰ 53টা দৰৱ হৈছে এইবাৰ মেডিকেল পৰীক্ষাত বিফল হোৱা দৰৱ। এই কথা আমি আপোনালোকক কোৱা নাই, এই কথা কৈছে সেই প্ৰতিষ্ঠানে যি প্ৰতিষ্ঠানে এই পৰীক্ষা অনুষ্ঠিত কৰিছে। পেটটো বেয়া লাগে বা গেষ্ট্ৰিকৰ ভোগা যেন লাগে, আমি ওচৰৰ দৰৱৰ দোকানখনলৈ গৈ এটা পেন দি ক্ৰয় কৰি সেই পেন দি আমি খাই দিওঁ আৰু তাৰপিছত তাৰ পৰা পৰিত্ৰাণ পাম বুলি আমি আশা কৰোঁ। কিন্তু সেই পেন দিয়ে এতিয়া এই টেষ্টত বিফল হৈছে বুলি আমি জানিব পাৰিছোঁ। কেৱল পেন দি নহয়, তাৰ লগতে আছে কেলভাম, যি কেলভাম 625 এটা এণ্টিবায়'টিক দৰৱ, সেই এণ্টিবায়'টিক দৰৱটো কিন্তু এই পৰীক্ষাত বিফল হৈছে। তাৰ লগতে আছে শেলকেল, শেলকেলৰ কথা আপোনালোকে গম পায়, হয়তো বহুতেই জানে যে শেলকেল কেলছিয়ামৰ দৰৱ আৰু কেলছিয়াম হ'বৰ বাবে আচলতে শেলকেল খায়। মানুহে ভাবে যে সেই দৰৱ সেৱন কৰাৰ লগে লগে আমাৰ কেলছিয়ামৰ মাত্ৰা বাঢ়িব, কিন্তু এতিয়া এনেধৰণৰ 53টা দৰৱে এই যে পৰীক্ষা, এই পৰীক্ষাত বিফল হৈছে। যিহেতু দেখা যায় যে এনেধৰণৰ দৰৱ যিসমূহ দৰৱৰ তালিকাত আমি নাম কৈছোঁ, সেই দৰৱসমূহ যেতিয়া এগৰাকী ৰোগী বা এগৰাকী অসুস্থ লোক আহে তেওঁলোকক দিয়া হয়, প্ৰেছক্ৰিপশ্যন নাথাকিলেও এইখিনি দিব পাৰি। কি কি বেমাৰৰ বাবে ব্যৱহাৰ হয় সেই কি বিষয়ে আপোনাৰ পৰা সবিশেষ? একচুৱেলি পেণ্ডিটো হৈছে আপোনাৰ মানে গেছৰ কাৰণে আমি দিওঁ, আৰু এইটো নৰ্মেল মানুহেও খাব পাৰে, দিব পাৰি আৰু। আৰু কেলছিয়ামৰ কাৰণে আপোনাৰ শেলকেল 500 দিব পাৰি, আৰু এণ্টিবায়'টিক কেলভাম 625 এইটোও দিব পাৰি। আৰু কমন আৰু জ্বৰ হ'লে দেখা যায় প্ৰায়ে পেৰাচিটামলৰ কথা কোৱা হয়,
গতিকে এতিয়া আসলে তেখেতে কোয়ার ধরনে এনেবোৰ দৰব আসলে প্রেসক্রিপশন নহলেও যেহেতু সরুসুরা অসুখের বাবে এনেবোৰ দৰবৰ ব্যবহার করা হয় গতিকে সেই সমূহ দৰব তেনেকৈও মানুহে ক্রয় করে বা বেমারৰ পৰা অসুস্থতাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে ব্যবহার করে আর আপোনালোকক জনায় দিও আপোনালোকে প্রায় ব্যবহার করে থাকা প্যারাসিটামল জ্বর হলে আমি প্রায় প্যারাসিটামল ক্রয় করবলে যাও প্যারাসিটামলও কিন্তু এবার এই যে পরীক্ষা সেই পরীক্ষাত বিফল হয়েছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ